মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰোঁ তোমালোকে সকলোৱে ভালে আছা। আজি আমাৰ বিষয় হ'ল অসমীয়া। তোমালোকৰ মোৰ অসমীয়া কিতাপৰ 1 নং পৃষ্ঠাৰ পৰা অকলা বা স্বৰবৰ্ণমালা হাস্বৰ পৰা ৰিলৈ শিকো আহা। ইয়াৰ প্ৰথমতে আমি অৰ পৰা দীঘৰিলৈ শিকিলোঁ। এতিয়াও আমি অৰ পৰাই আৰম্ভ কৰোঁ আহা। অ আ হ্ৰস্বই দীৰ্ঘই হ্ৰস্বও দীৰ্ঘ ৰি। মোৰ লগত আকৌ কোৱা, অ আ হ্ৰস্বই দীৰ্ঘই হ্ৰস্বও দীৰ্ঘ ৰি। আকৌ এবাৰ কোৱা, অ আ হ্ৰস্বই দীৰ্ঘই হ্ৰস্বও দীৰ্ঘ ৰি। তোমালোকে ঘৰতে বাৰে বাৰে পঢ়িবলৈ চেষ্টা কৰিবা, ঠিক আছে? থেংক ইউ।